চোতালৰ মানিমুনি কেইডাল ছিঙি আনি ভাবিলোঁ মাংসৰে বনাওঁ। আহক মানিমুনিৰ সৈতে লোকেল মুৰ্গীৰ এটা নতুন ৰেচিপি উপভোগ কৰোঁ। এয়া মানিমুনি কেইডাল মই ভালকৈ ধুই লৈছোঁ, 2-3 বাৰমান ভালকৈ ধুই লৈছোঁ। আৰু এয়া লোকেল মুৰ্গী ভালকৈ কাটি বাছি ধুই লৈছোঁ। কেৰাহী এখন গৰম হ'ব দিলোঁ। কেৰাহীখন গৰম হোৱাত প্ৰয়োজন অনুযায়ী সৰিয়হ তেল দি দিলোঁ। তেল কিছু গৰম হোৱাত দি দিছোঁ শুকান জলকীয়া 2টা আৰু প্ৰায় 1 চামুচমান গোটা জিৰা। এতিয়া দি দিছোঁ কাটি থোৱা ডাঙৰ আকাৰৰ পিঁয়াজ 2টা। ভালকৈ লৰাই দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই ভাজিছোঁ। এতিয়া দি দিছোঁ আদা নহৰু বটা 1 চামুচ। ভালকৈ লৰাই দিছোঁ। কেঁচা জলকীয়া 2টা দীঘলকৈ কাটি দি দিছোঁ। ভালকৈ লৰাই দিছোঁ। এতিয়া দি দিছোঁ জিৰা গুড়া 1 চামুচ, ধনিয়া গুড়া 1 চামুচ, হালধি গুড়ি 1 চামুচ, জলকীয়া গুড়ি 1 চামুচ আৰু দি দিছোঁ গৰম মছলা আধা চামুচ। সকলোখিনি মিশ্ৰণ ভালকৈ লৰাই দিছোঁ। এতিয়া প্ৰয়োজন অনুযায়ী নিমখ দি দিলোঁ। পুনৰ ভালকৈ লৰাই দিছোঁ। দি দিছোঁ কাটি ৰখা ডাঙৰ আকাৰৰ এটা বিলাহী। ভালকৈ লৰাই দিছোঁ। জুইৰ পৰিমাণটো কিছু কমাই ৰাখিছোঁ। বিলাহীটো কিছু নৰম হোৱালৈ ভাজিব লাগিব। এতিয়া ভালকৈ লৰাই ভাজিছোঁ। বিলাহীটো কিছু নৰম হোৱাত দি দিছোঁ মাংসখিনি। ভালকৈ লৰাই দিছোঁ। সকলোখিনি মিশ্ৰণ ভালকৈ লৰাই দিছোঁ। ভালকৈ লৰাই দিছোঁ। প্ৰায় 1 মিনিটমান মই এনেকুৱাকৈ ভাজি লৈছোঁ। প্ৰায় 1 মিনিটমান ভজাৰ পিছত মই ঢাকনি মাৰি ৰাখিলোঁ। 2-3 মিনিটমান পিছত মই ঢাকনি খুলি পুনৰ ভালকৈ লৰাই দিছোঁ। মাংসখিনিৰ গাৰ পৰা পানী ৰিলিজ হৈছে। ভালকৈ লৰাই দিছোঁ আৰু ভাজিব লাগিব। পুনৰ 2-3 মিনিটমানৰ বাবে ঢাকনি মাৰি ৰাখিলোঁ। এয়া 2-3 মিনিট পিছত ঢাকনি খুলিছোঁ। ভালকৈ লৰাই দিছোঁ। মাংসখিনি প্ৰায় সিজিব ধৰিছে। ভালকৈ লৰাই দিছোঁ। সকলোখিনি মিশ্ৰণ ভালকৈ লৰাই দিছোঁ। এতিয়া পুনৰ 4 পৰা 5 মিনিটৰ বাবে ঢাকনি মাৰি ৰাখিলোঁ। এয়া 4 পৰা 5 মিনিট পিছত ঢাকনি খুলিছোঁ। ভালকৈ লৰাই দিছোঁ। মাংসখিনি প্ৰায় সিজি গৈছে। এতিয়া দি দিছোঁ ভালকৈ ধুই ৰখা মানিমুনিখিনি। মাংসৰ সৈতে যাতে সকলোখিনি মিহলি হৈ যায় ভালকৈ লৰাই দিছোঁ। প্ৰায় 1 মিনিটমান মই লৰাই ভাজিছোঁ। পুনৰ 1 মিনিটমান মই মাংসখিনি শাকৰ সৈতে ভাজিছোঁ। এতিয়া পুনৰ 3 পৰা 4 মিনিট ঢাকনি মাৰি ৰাখিলোঁ। 3-4 মিনিট পিছত ঢাকনি খুলিছোঁ। ভালকৈ লৰাই দিছোঁ। মাংসখিনি ইতিমধ্যে সিজি গৈছে। এতিয়া দি দিছোঁ প্ৰয়োজন অনুযায়ী গৰম পানী। ভালকৈ লৰাই দিছোঁ। ভালকৈ লৰাই দিছোঁ। এতিয়া পুনৰ 4 পৰা 5 মিনিট ঢাকনি মাৰি ৰাখিলোঁ। এয়া 4 পৰা 5 মিনিট পিছত ঢাকনি খুলিছোঁ। ৰেচিপিটো অলমষ্ট ডান। দি দিছোঁ আধা চামুচ গৰম মছলা। লৰাই দিছোঁ ভালকৈ। এয়া ৰেচিপিটো সম্পূৰ্ণ হৈ উঠিছে। দি দিছোঁ ওপৰত কেঁচা ধনিয়া। ভালকৈ লৰাই দিছোঁ। আৰু আমাৰ মাংসৰ সৈতে মানিমুনি ইতিমধ্যে খাবৰ কাৰণে উপযোগী হৈছে। এয়া আমাৰ ৰেচিপিটো সম্পূৰ্ণ হৈ উঠিছে আৰু এতিয়া পৰিৱেশন কৰি খোৱাৰ সময়।